এই ডুলাইটাছামৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আপোনালোকে জানে যে অসম চৰকাৰ তৰফৰ পৰা ৰাজ্যত শিক্ষক নিযুক্তি প্ৰক্ৰিয়া চলি আছে এই শিক্ষক নিযুক্তি প্ৰক্ৰিয়া অংশ হিচাপে ডাইৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যনৰ আণ্ডাৰত অসমৰ বিভিন্ন বিদ্যালয়ত কৰ্মৰত হৈ থকা এছ এছ এ তথা ষ্টেট পুল কণ্টেকচুৱেল টিচাৰসকলৰ বাবে তেওঁলোকৰ যি ৰেগুলাইজেচন প্ৰচেছ সেই প্ৰচেছটো সম্পূৰ্ণ কৰিবলৈ গৈ প্ৰায় পঁয়ত্ৰিছ হাজাৰো অধিক পদৰ বাবে বিজ্ঞাপন প্ৰকাশ পাইছে এই শিক্ষক নিযুক্তি প্ৰক্ৰিয়া চলি থকাৰ মাজতে আপোনালোকে জানে যে ছয় আগষ্টৰ পৰা আজি বাৰ আগষ্টলৈকে আবেদন প্ৰক্ৰিয়া আছিল আৰু এই আবেদন প্ৰক্ৰিয়া চলি থকা অৱস্থাত এটা শিক্ষক নিযুক্তি বেয়া খবৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ আহিছোঁ এই বেয়া খবৰটো হৈছে যি পঁয়ত্ৰিছ হাজাৰ এশ তেত্ৰিছটা ডি ডাব্লি এল পি ইউ পি পোষ্টৰ বাবে ভেকেঞ্চি ওলাইছিল এই ভেকেঞ্চিটোৰ এগেইনষ্টত উচ্চতম ন্যায়ালয়ে আজি স্থগিতাদেশ জাৰি কৰিছে চাকৰি নিয়মীয়াকানৰ নামত প্ৰাথমিক শিক্ষা সঞ্চালকে এই বিজ্ঞাপনটো প্ৰকাশ কৰিছিল আৰু এই বিজ্ঞাপনত ঠিকাভিত্তিক শিক্ষকৰ বেতন সুৰকা সন্দৰ্ভত বিজ্ঞাপনত নাছিল কোনো স্পষ্টতা আৰু সময় সাপেক্ষে নিযুক্তিৰ ক্ষেত্ৰতো নাছিল নিশ্চয়তা ইয়াৰ বাবে যি শিক্ষক সমাজ আছিল সেই শিক্ষক সমাজ উচ্চ ন্যায়ালয়ত দ্বাৰস্থ হৈছিল আৰু দ্বাৰস্থ হোৱাৰ ফলত তেওঁলোকে উভয় পক্ষৰ শুনানি লোৱাৰ পাছত উচ্চ ন্যায়ালয়ে এই যিটো এডভাৰ্টাইজমেণ্ট তাত স্থগিতাদেশ জাৰি কৰিছে আৰু পৰৱৰ্তী নিৰ্দেশ নিদিয়া পৰ্যন্ত এই যিটো বিজ্ঞাপন সেই বিজ্ঞাপনৰ স্থগিতা জাৰি কৰা হৈছে গতিকে তেটৰ শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত এই আবেদন প্ৰক্ৰিয়া চলি আছে যদিও এই যি উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা স্থগিতা দি আহিছে গতিকে এই এল পি ইউ পি যিসকল কণ্ট্ৰেকচুৱেল টিচাৰ আছে তেওঁলোক ৰেগুলাইজেশ্যনৰ প্ৰচেছটো কিছু লেট কৰিব যাৰ ফলত সেই পঁয়ত্ৰিছ হাজাৰ এশ তেত্ৰিছটা পদৰ আবেদন কৰা প্ৰাৰ্থীসকলক যথেষ্ট ক্ষতি হ'ব কাৰণ এই স্থগিতা দি অহাৰ লগে লগে সেই বিজ্ঞাপনটো সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত যথেষ্ট পলম হোৱা দেখা যাব গতিকে শিক্ষক নিযুক্তি এই গুৰুত্বপূৰ্ণ খবৰটো আপোনালোকক শ্বেয়াৰ কৰিলোঁ ধন্যবাদ